হাই ফ্ৰেণ্ডছ, নমস্কাৰ। মই শংকৰে, মই মোৰ চেনেল অসম পুৰিজলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, যিহেতু এ পি ডি চি এলৰ ওপৰত মই কোনো ধৰণৰ ভিডিঅ' বনোৱা নাছিল, লাগিলে এ পি ডি চি এল হওক বা অসম পুলিচ অৰ্থাৎ ইউটিউবত মই কোনো ধৰণৰ আজি বহুত দিনে হৈ গ'ল প্ৰায় কোনো ধৰণৰ ভিডিঅ' আপলোড কৰা নাছিল। আৰু বহুতে কৈ আছে যে দাদা, এ পি ডি চি এলৰ ৰিজাল্টসমূহ কি হ'ল আৰু কিয় আপুনি ভিডিঅ'সমূহ বনোৱা নাই, এনেকুৱা ধৰণৰ বহুতে কমেণ্ট কৰি আছিলে। বন্ধুসকল, যি কি নহওক সেইবোৰ পাছৰ কথা। আৰু বন্ধুসকল, যিহেতু এ পি ডি চি এলৰ ৰিজাল্টসমূহ যিহেতু এতিয়ালৈকে কোনো ধৰণৰ ঘোষণা কৰা নাই, আৰু বহুতে কৈ আছে যে দাদা ছেপ্টেম্বৰ 20 তাৰিখৰ ভিতৰত পোৱা আশা আছেনে নাই, যিহেতু এটা আপডেট আছে, সেই আপডেটটো মই এতিয়া মই শ্বেয়াৰ নকৰোঁ, কিয়নো আপডেটটো বৰ্তমান সময়ত সঁচা নে মিছা কোনো ধৰণৰ প্ৰমাণ পোৱা নাই। যদি প্ৰমাণ পাওঁ মই এইটো ভিডিঅ'ৰ পাছত মই জনাব চেষ্টা কৰিম, কিন্তু এইটো ভিডিঅ' এ পি ডি চি এলৰ ওপৰত মই লৈ আহিছোঁ। আৰু সম্পূৰ্ণৰূপে চাব, যদি আপুনি পোনপ্ৰথমবাৰৰ কাৰণে আছে এতিয়া ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব, যেতিয়া মই এনেকুৱা সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনালোকে সকলোতকৈ আগত পাব। যাই কি নহওক আজিৰ ভিডিঅ' আমি আৰম্ভ কৰোঁ। চ' বন্ধুসকল, যদি এ পি ডি চি এলৰ অফিচ কাম ফিল্ড এছিষ্টেণ্টৰ সহায়কত যিহেতু ফ্ৰেছসকলৰ ৰিজাল্ট প্ৰায় 1600মান পদৰ আছিলে, আৰু যেতিয়া মই 1600মান পদ বুলি কওঁ তেতিয়া বহুতে কৈ আছে যে তুমি কিয় ৰিয়েল আপডেট নিদিয়ে, আচলতে 1600তকৈ বেছি আছিলে, তুমি কিয় 1600 বুলি কৈ আছে, এনেকুৱা ধৰণৰ বহুতে কমেণ্ট কৰে। মই এইকণতে এটা কৰিছোঁ, যিহেতু এ পি ডি চি এলৰ ফ্ৰেছ অফিচ কাম ফিল্ড এছিষ্টেণ্ট হওক সহায়ক হওক সেইকেইটাৰ পদ অকল 1600 আছিলে, বাকী চব মিলাই হয় 18 অৰ্থাৎ প্ৰায় যদি চব কেইটা পদ যদি মিলাওঁ তেতিয়া 1900 কিমানটামান হয়, মানে 2000মানো নহয়, কিন্তু এইকেইটা মিলাই অকল 1600মান পদৰ হয়। অফিচ কাম ফিল্ড এছিষ্টেণ্ট সহায়ক এইকেইটা পদ মিলাহে অকল 1600 পদৰ হয়, আপোনালোকে চাব পাৰে ভালকৈ, এতিয়া আপোনালোকৰ নটিচত উল্লেখ আছে। যি কি নহওক বন্ধুসকল, বহুতে কমেণ্ট কৰি আছে যে এ পি ডি চি এলৰ ৰিজাল্টসমূহৰ পৰা আজি যিহেতু 4 বছৰমান হৈ গ'ল, এতিয়াও কোনো ধৰণৰ সঠিক আপডেট দিব পৰা নাই। আমাৰ অসম চৰকাৰ হওক বা যোনেই নহওক এতিয়ালৈকে কোনো অকল এনেকুৱা তদন্ত কৰি আছে, কিন্তু এতিয়ালৈকে ৰিজাল্টসমূহ দিব পৰা নাই। আৰু বহুতে কৈ আছে যে যিহেতু 45 দিনৰ ভিতৰত ৰিজাল্টসমূহ দিয়াৰ কথা আছিলে আৰু ছেপ্টেম্বৰ 20 তাৰিখৰ আগত আমি ৰিজাল্টসমূহ পাম নেকি, এনেকুৱা ধৰণৰ বহুতে কমেণ্ট কৰি আছে যে ছেপ্টেম্বৰ 20 তাৰিখৰ ভিতৰত প্ৰায় 99%ো চান্স নাই দিয়াৰ, কিন্তু যদি দিয়ে বহুতো ভাল কথা, কিন্তু 20 তাৰিখৰ আগত সম্ভৱ মানে বহুতো ক্ষীণ আছে দিয়াৰ। কিন্তু বন্ধুসকল, এটা আপডেট পাইছোঁ, সেই আপডেটটো মই এতিয়া শ্বেয়াৰ নকৰোঁ, যদি সঁচা বুলি প্ৰমাণ হয় তেতিয়া মই এই আপডেটটো এ পি ডি চি এলৰ ৰিজাল্টসমূহৰ ওপৰত মই দিব চেষ্টা কৰিম। আজিলৈ ইমানে, ধন্যবাদ, জয় অসম।